হাই ফ্ৰেণ্ড, ৱেলকাম বেক টু মাই চেনেল। আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছো কেইটামান আমেজিং পিৰিয়ড হেক্স, যিকেইটা হেক্স টিনেজাৰ বাবে, কলেজ গোয়িং ছোৱালীসকলৰ বাবে বা ৱৰ্কিং উমেনসকলৰ বাবে খুবেই হেল্পফুল হ'ব। তেনেহলে দেৰি নকৰি আহকচোন কি এইকেইটা আমেজিং হেক্স চাওঁ। ফাৰ্ষ্ট হেকটো হ'ল, যিসকল ছোৱালীয়ে তেওঁলোকৰ মাহেকীয়াৰ ডেটটো মনত নাৰাখে, তেওঁলোকে এটা ট্ৰিক্স ফ'ল' কৰিব পাৰে। সেই ট্ৰিক্সটো হ'ল, তেওঁলোকে জেনেৰেল কেলেণ্ডাৰতেই হওক বা মোবাইলৰ ডায়েৰীতে হওক এটা টিক চিন দি থ'ব লাগে, বা মোবাইলৰ ডায়েৰীত তেওঁলোকে ডেটটো লিখি থ'ব লাগে। এনেদৰে যদি এই ট্ৰিক্সটো ফ'ল' কৰে তেতিয়াহ'লে তেওঁলোকে মাহেকীয়াৰ ডেটটো কেতিয়াও নাপাহৰিব। আৰু যিসকল ছোৱালীয়ে তেওঁলোকৰ মাহেকীয়া ডেটটো মনত নাৰাখে, তেওঁলোকে সদায় তেওঁলোকৰ স্কুলৰ বেগত এটা এক্সট্ৰা পাউচ ৰাখিব লাগে, আৰু সেই এক্সট্ৰা পাউচটোত এটা পেড, এটা পেণ্টি লাইনাৰ বা এটা মেনচুৱেল কাপ লৈ ফুৰিব লাগে। এনেদৰে এক্সট্ৰা পাউচত যদি এইকেইটা বস্তু লৈ ফুৰে তেতিয়াহলে তেওঁলোকে লাজপাবলগীয়া ছিটুৱেচন নহয়। হেক্সটো হ'ল, যিসকল ছোৱালীৰ পিৰিয়ড অহাৰ সময় হয়, সেইসকল ছোৱালীয়ে তেওঁলোকৰ বেগত এটা বা দুটা পেণ্টি লাইনাৰ লৈ ফুৰিব লাগে। পেণ্টি লাইনাৰ বেচিকেলি পেডতকৈ খুবেই সৰু হয়, সেয়েহে ইয়াক লৈ ফুৰিবলৈও সহজ আৰু ইয়াক ব্যৱহাৰ কৰিবলৈও সহজ। সেয়েহে আজিৰ পৰা আপোনালোকে পিৰিয়ড অহাৰ আগে আগে এটা বা দুটা পেণ্টি লাইনাৰ নিজৰ বেগত লৈ ফুৰিব। থাৰ্ড হেক্সটো হ'ল, যিসকল ছোৱালীৰ মাহেকীয়াৰ সময়ত পেটৰ বিষ হয়, তেওঁলোকে ঠাণ্ডা বস্তু খোৱাৰ পৰিৱৰ্তে গৰম বস্তু খাব লাগে। গৰম বস্তু খালে আমাৰ পেটৰ মাচুলবিলাকে ৰিলেক্স ফিল কৰে, ফলত পেটৰ বিষো কম হৈ যায়। সেয়েহে আজিৰে পৰা মাহেকীয়াৰ সময়ত পেটৰ বিষ হলে ঠাণ্ডা বস্তু এভইড কৰি গৰম বস্তু খোৱাৰ আৰম্ভ কৰিব। বহু সময় ধৰি পেড ব্যৱহাৰ কৰি থকাৰ ফলত সেই পেডৰ পৰা গোন্ধ ওলাব পাৰে। এই গোন্ধৰ পৰা আঁতৰত থাকিবলৈ বা এই গোন্ধ ওলোৱা বন্ধ কৰিবলৈ আজিকালি বজাৰত ভাল গোন্ধ থকা পেড পোৱা যায়, যিবিলাক পেড ব্যৱহাৰ কৰিলে আপোনালোকৰ গোন্ধও নহয় আৰু লাজ পাবলগীয়া ছিটুৱেচনো নহয়। ইয়াৰ পৰিৱৰ্তে আপোনালোকে মেনচুৱেল কাপো ব্যৱহাৰ কৰিব পাৰে। মেনচুৱেল কাপ ব্যৱহাৰ কৰিলেও আপোনালোকে কোনো ধৰণৰ অৰ্ডাৰ প্ৰব্লেম নাপায়। ভিডিঅ'টোৰ মাজতে মই আপোনালোকক এটা সৰু ৰিকুৱেষ্ট কৰোঁ, মই ইমান কষ্ট কৰি আপোনালোকৰ কাৰণে ভিডিঅ' বনাওঁ, আপোনালোকে লাইকেই নকৰে। যদি আজি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে তেনেহ'লে মোৰ ভিডিঅ'টো এটা লাইক নিশ্চয় কৰি থ'ব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, লগতে ছাবস্ক্ৰাইব বাটনৰ কাষতে থকা বেল আইকনটো টিপি থ'ব, যাতে মই দিয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে সোনকালেই পাব পাৰে। যিসকল কলেজ গৈ থকা ছোৱালী বা জব কৰি থকা ছোৱালী, তেওঁলোকে পিৰিয়ড অহাৰ সময়ত বা পিৰিয়ড হোৱাৰ আগে আগে তেওঁলোকৰ বেগত এটা এক্সট্ৰা চাৰ্ট কেৰি কৰিব লাগে। এক্সট্ৰা চাৰ্ট লৈ ফুৰিলে কি হয়, বাই চান্স যদি পিৰিয়ডৰ বাবে আমাৰ কাপোৰত বা ড্ৰেছত দাগ লাগি যায় তেতিয়াহ'লে সেই দাগটোও লুকুৱাব পাৰিম, লগতে আমি লাজ পাবলগীয়া ছিটুৱেশ্যনৰ পৰাও হাত সাৰিব পাৰিম। বহুতো ছোৱালীয়ে পেড ইউজ কৰাৰ পিছত বা মেনচুৱেল কাপ ইউজ কৰাৰ পাছত চেঞ্জ কৰিবলৈ পাহৰি যায় বা চেঞ্জ নকৰে, কিন্তু এইটো খুবেই বেয়া কথা। আমি সময়মতে পেড বা মেনচুৱেল কাপটো চেঞ্জ কৰিব লাগে, নহ'লে তাত বেক্টেৰিয়া বিল্ডআপ হৈ যায়। আমি পেড বা মেনচুৱেল কাপ কেতিয়া চেঞ্জ কৰিব লাগে তাক মনত ৰাখিবলৈ আমি মোবাইলত এটা এলাৰ্ম ছেট কৰি থ'ব লাগে। আমি 10 ঘণ্টাৰ পিছত বা পেড ইউজ কৰিলে 6 ঘণ্টাৰ পিছত চেঞ্জ কৰিবলৈ এটা এলাৰ্ম মোবাইলত লগাই থ'ব লাগে। মোবাইলত যেতিয়া এলাৰ্ম বাজিব তেতিয়া আমি গম পাম পেড বা মেনচুৱেল কাপ চেঞ্জ কৰাৰ সময় হ'ল। এই ট্ৰিক্সটো যদি আপোনালোকে ফ'ল' কৰে তেতিয়াহ'লে আপোনালোকে বহুতো বেয়া ছিটুৱেশ্যনৰ পৰা বা বেমাৰ আজাৰ নোহোৱাৰ পৰা হাত সাৰিব পাৰিব। এট দ্য লাষ্ট বাট নট দ্য লিষ্ট, যিসকল ছোৱালীয়ে সাঁতোৰ কৰি ভাল পায় বা কাৰোবাৰ ব্ৰিজত পাৰ্টি আছে, তেওঁলোকৰ যদি মাহেকীয়া হওঁ হৈ আছে, তেনেহলে তেওঁলোকে তেওঁলোকৰ বেগত এটা টেম্পন আৰু এটা মেনচুৱেল কাপ কেৰি কৰিব লাগে বা তেওঁলোকৰ বেগত লৈ ফুৰিব লাগে। টেম্পন বা মেনচুৱেল কাপ ব্যৱহাৰ কৰিলে কোনো ধৰণৰ লিক নকৰে, সেয়েহে ব্ৰিজ পাৰ্টি থাকিলে বা চুইমিং কৰাৰ সময়ত আপোনালোকে মেনচুৱেল কাপ বা টেম্পন ইউজ কৰিব। এই টিপছটো ফ'ল' কৰিলে আপোনালোকে লিক হোৱাৰ পৰা বাচি থাকিব পাৰিব।
বন্ধু বান্ধৱীসকল, আজি ভিডিঅ'টোত আছিল ইমানেই। যদি আজি মোৰ ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে মোৰ ভিডিঅ'টো এটা লাইক কৰি থ'ব, লগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি থ'ব আৰু আপোনালোকৰ বান্ধৱীসকলৰ লগত এই পিৰিয়ড হেক্সৰ ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজি ভিডিঅ'টোত আছিল ইমানেই। পুনৰ লগ পাম মই এটা নতুন ভিডিঅ'লৈ, তেতিয়ালৈ।